নমস্কার, কি খবর আপনার? আপনার সকলকে আমার গৃহিণীর নতুন একটা ভিডিওলে স্বাগতম জানাইছো। আজি আমি আপনার মানে কি আমার ওর থাকার পুরনা পুরনা পাটর কাপড় কেজোরমান দেখাবলে বিচারিছো। মানে কি পুরনা হয়ে গেলে এনেও কাপড় আক মানে পাটর কাপড় ডিজাইনটা গুছি যায়, ইমান পিঁধিবলে মন নাযায় ন। তো সেইকাৰণে আমি মানে বেলেগ বেলেগ ব্লাউজের কেন মানে ডিজাইন করব পারি হেনেকে আর ভিডিও বনায় থাকছো, হে আপনার দেখাম আর এটা। সেই লিনিয়ে কোৱাৰ নিচিনাকে আমাৰ প্ৰত্যেকৰে গডৰেজত আমাৰ কিছুমান পুৰণা পাটৰ কাপোৰ থাকে, যিবিলাক নেকি আমাৰ মাহঁতৰ হয় বা আমাৰ শান্তি বিয়াৰ হয়, যিবিলাক আজিকালি পিন্ধিবলৈ মন নাযায়। কাৰণ আজিকালি যে বহুত বেলেগ বেলেগ ডিজাইনৰ পাটৰ কাপোৰ ওলাইছে, প্ৰত্যেকটো মানে আচলতে প্ৰত্যেকটো বছৰে বছৰে পাটৰ কাপোৰৰে হওক বা বেলেগ বেলেগ কাপোৰৰে হওক ডিজাইনবিলাক চেঞ্জ হৈ হৈ গৈ থাকে। আৰু আগৰ দিনৰ আগৰ পাটৰ কাপোৰবিলাকৰ ডিজাইন চেঞ্জ হৈ যায় বা ব্লাউজটো পুৰণা হৈ যায়, সৰু হৈ যায়, এইবিলাক বিভিন্ন কাৰণতে আমাৰ পিন্ধিবলৈ মন নোযোৱা হৈ যায় আৰু গডৰেজতে এনেই পৰি থাকে। আৰু আমাৰ আমাৰ আচলতে পাটৰ কাপোৰবিলাক ইমান দাম দি কিনা হয় ন, সেয়ে পেলাই এনেই পৰি থাকিলেও বেয়া লাগে। সেয়েহে ভাবিলোঁ আমি আচলতে যে পুৰণা পাটৰ কাপোৰবিলাকৰ লগত নতুন নতুন ব্লাউজ বা মেখেলা ব্লাউজ এনেকৈ কণ্ট্ৰাষ্ট কৰি পিন্ধি চাওঁ। আপোনালোকে ভিডিঅ'টো চাব, ভিডিঅ' আমি ছাইডত লগাই দিম, আমি পিন্ধি পিন্ধি কৰি থৈছোঁ তাৰ ভিডিঅ'। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু কেনেকুৱা লাগিলে আমাক জনাবলৈ একেবাৰে নাপাহৰিব। আৰু লগতে আমাৰ অসমীয়া গৃহিণী চেনেলটো সকলোৰে লগত ছাবস্ক্ৰাইব কৰি দিব। বলক তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। মোৰ ওচৰত এযোৰ এযোৰ কাপোৰ আছিলে বটল গ্ৰীণ কালাৰৰ, এযোৰ সেই ডিজাইনটো অকণমান পুৰণা হৈ যোৱাৰ কাৰণে ইমান পিন্ধিবলৈ মন নাযায়, ইমানটা পিন্ধা নহয়ে গোটেই মানে এযোৰ কাপোৰযোৰ। তাৰপিছত সেইকাৰণে আমি ভাবিলোঁ মানে এযোৰ মানে কাপোৰযোৰ কালাৰটো ইমান ধুনীয়া ন, বটল গ্ৰীণ কালাৰটো। এযোৰ কাপোৰৰ লগত মানে মই বেলেগ বেলেগ ষ্টাইলত পিন্ধিছিলোঁ। এখন হৈছিলে মোৰ বিয়াৰ মেইন ছেটৰ মানে ৰিহা হয়, তাৰপিছত এই ৰিহাখনৰ লগত মই কাপোৰযোৰ মানে কম্বাইন কৰি পিনে কণ্ট্ৰাষ্ট কৰি পিনে পিন্ধিছিলোঁ। তাৰপিছত মই তাৰপিছত এই ৰিহাখন মানে মই কি কৰিলোঁ, ইয়াতে মানে ছাইডত মানে মণিমণি ডিজাইনৰ মানে এইটো পাপিন এটা লগাই দিলোঁ। এইটো ৰিহাখন আপুনি বেলেগ যিকোনো মানে কাপোৰ ডাঠ কালাৰৰ বা এনেকুৱা যিকোনো কালাৰৰ লগত পিন্ধিলে ভালো লাগে এনেকুৱা ৰিহাবিলাক ন। তাৰপিছত মই আৰু আপোনাৰ এইটো য়েল্ল' কালাৰ ব্লাউজ এটা আছিলে মোৰ লগত, এইটো নৰ্মেল ব্লাউজ আৰু য়েল্ল' কালাৰ অকণমান ঘটি হাত ষ্টাইলৰ, এইটো ব্লাউজৰ লগতে কাপোৰযোৰ মানে পিন্ধিছিলোঁ মই। তাৰো ভিডিঅ' আছে, আমি দেখাই দিম ছাইডতে। তাৰপিছত আকৌ এইটো আমাৰ পাট মুগা কাপোৰৰ হয় মেখেলা আৰু ব্লাউজ। তাৰপিছত এইযোৰৰ লগতো এইকেইটাৰ লগতো মই ইয়াৰ এই গ্ৰীণ কালাৰ বটল গ্ৰীণ কালাৰ চাদৰখন মই পিন্ধিছিলোঁ, ভাল লাগিছিলে। অঁ ভাল লাগিছিলে দেখিবলৈ, মানে সেইটোৱে আৰু ন। এই মেখেলাখনৰ লগত যে পাটৰ মানে প্লেইন মানে ৰিহা চাদৰখন ললত মানে বহুত ধুনীয়া লাগিছিলে। কিন্তু চিলভাৰ ব্লাউজ এটা আছিলে, চিলভাৰ এইটো শ্লীভ এইটো লং শ্লীভৰ, তাৰপিছত এইটোৰ লগতো আপোনাৰ আহি যায় এইটো চাদৰখন, চাদৰখনৰ লগত মানে কি কাপোৰযোৰ লগত এইটো ব্লাউজো আহি যায়। নেক্সট মই দেখাম এতিয়া এযোৰ খুব ধুনীয়া এযোৰ কাপোৰ, যিবিলাক নেকি আগতে খুব চলিছিলে আৰু এযোৰ হৈছে সেইযোৰ কাপোৰ, এযোৰ মেৰুন কালাৰৰ হয়, খুব ধুনীয়া পাটৰ কাপোৰ হয় দেই। আগতে কিন্তু খুব ধুনীয়া এযোৰ পাটৰ কাপোৰ আছিলে, খিচখিচীয়া ৱৰ্কৰ আগতে কাপোৰবিলাক খুব চলিছিলে নহয় জানো, পাটৰ কাপোৰবিলাক আগতে খিচখিচীয়া ৱৰ্কৰ আছিলে এইটো। তাৰপিছত কিমান ধুনীয়া কাপোৰযোৰ আছিলে, কিন্তু আজিকালি এই পুৰণা হোৱাৰ বাবে পিন্ধিবলৈ আচলতে মন নাযায়। আৰু এইযোৰ কাপোৰৰতো এটা একদম মানে এটা ডাঙৰ ঘটনা আছে এইযোৰ কাপোৰৰ লগত, সেই কাপোৰযোৰ সেইবাবে মানে এইযোৰ মাৰ কাপোৰ হৈ পিছে দেই, আমাৰ নহয়। সেই কি বুলি কয়, মই মানে পিন্ধিছোঁ দেই আগতে এযোৰ কাপোৰ, যে এইযোৰ কাপোৰ শ্লিভলেছ ব্লাউজৰ লগত পিন্ধিছিলোঁ এনেকুৱা চিলভাৰ কালাৰৰ, খুব ধুনীয়া লাগিছিলে পিন্ধোতে। আপোনালোকে চাবচোন, ছাইডত লগাই দিম ভিডিঅ'টো। আৰু কাপোৰযোৰ এনেও ধুনীয়া হয় ন, পুৰণা হ'ল যদিও মানে কাপোৰযোৰ মানে দেখিবলৈ মানে খুব ধুনীয়া হয়। আপোনালোকে চাব, ছাইডত লগাই দিম এযোৰৰ লগত, আপুনি এযোৰৰ লগত চিলভাৰ হাত দীঘল ব্লাউজ পিন্ধিলেও মানে ভাল লাগে। মই শ্লিভলেছ ব্লাউজৰ লগত পিন্ধিছিলোঁ, ভাল লাগিছিলে, চাব। হাত দীঘল ব্লাউজৰ লগত লিনিয়ে হাত দীঘল ব্লাউজৰ লগত পিন্ধিছিলে এযোৰ, একে চিলভাৰ কালাৰৰ লগতে পিন্ধিছিলে। কাৰণ ইয়াত মানে কাপোৰযোৰ ডাৰ্ক কালাৰ হয় ন, ইয়াত চিলভাৰ ৱৰ্ক কৰা আছে, সেইবাবে মানে চিলভাৰ হাত দীঘল ব্লাউজৰ লগতো মানে পিন্ধোতে খুব ধুনীয়া লাগিছিলে। এইযোৰ এযোৰ ব্লু কালাৰ, কালাৰটো যে ইমান মৰম লগা নহয় কাপোৰযোৰৰ, এইযোৰো মানে সেই ডিজাইনটো অকণমান পুৰণা হ'ল কাৰণে আজিকালি ইমান পিন্ধিব মন নাযায়। সেইযোৰো মানে মই অকণমান তাৰপিছত বেলেগ বেলেগ ষ্টাইলত অকণমান পিন্ধিছিলোঁ। এযোৰ মই পিন্ধিছিলোঁ এই য়েল্ল' কালাৰ ব্লাউজটোৰ লগতো মেটছ হয় এযোৰ, মানে এইটো য়েল্ল' কালাৰৰ লগতো যায়। তাৰপিছত আপোনাৰ এযোৰো আপোনাৰ সেই পাট মুগাৰ কাপোৰৰ লগতো এযোৰো মেটছ হ'ব।
এইটো আপোনালোকে এনেকৈ কম মানে কণ্ট্ৰাষ্ট কৰি পিন্ধিব পাৰে, এনেকুৱা মানে পাট মুগা, পাট মুগাৰ মানে এনেকুৱা টাইপৰ টচৰ বা পাট মুগাৰ মেখেলা বা মেইন ছেটৰ মেখেলাৰ লগতো এনেকুৱা এনেকুৱা চাদৰ ডাঠ ডাঠ কালাৰৰ চাদৰবিলাক গুচি যায়। কিন্তু তাৰপিছত এইটো এটা, এইটো এটা ব্লাউজ এটা আছিলে মোৰ ওচৰত, হাতটো অকণমান এইটো ষ্টাইলৰ। তাৰপিছত মানে ইয়াৰ লগৰ ব্লাউজো আছে, ইয়াৰ লগৰ ব্লাউজটো ইমান পিন্ধিব মন নাযায় ন ষ্টাইলটো মানে, সেইকাৰণে মই ভাবিছোঁ অকণমান ব্লাউজটো যদি অকণমান ষ্টাইলিছ কৰি দিয়া হয় তাৰ কাপোৰযোৰো মানে অকণমান বেলেগ এটা ষ্টাইল এটা আহে। তাৰপিছত সেনেকৈ পিন্ধি চাই পিন্ধিছিলোঁ আৰু মই। আৰু এযোৰ, এযোৰ এযোৰ স্কাই ব্লু কালাৰৰ হয়, এযোৰ এযোৰত চিলভাৰ ৱৰ্ক কৰা আছে, এযোৰ বাৰু হেৰি চিলভাৰ গুণাৰ হয় দেই, এযোৰ কাপোৰ চিলভাৰ গুণাৰ কাম কৰা হয়, এনেকুৱা লতা লতা ডিজাইনৰ আছে। এটা সময়ত খুব ওলাইছিলে এইবিলাক কাপোৰ চিলভাৰ ৱৰ্ক কৰা হয়। এযোৰ কাপোৰ স্কাই ব্লু কালাৰটোৰ লগত এনেকুৱা হেৰি এইটো কালাৰৰ মই মোৰ ওচৰত আছে এটা হেৰি পাতলা কালাৰৰ আচলতে চিলভাৰ এনেকুৱা পাতলা কালাৰৰ আচলতে কাপোৰবিলাকৰ লগত এনেকুৱা ডাঠ ব্লাউজ এটা যদি পিন্ধি কিনি আপুনি ডিঙিত ধুনীয়া এটা গহনা পিন্ধে, বা আজিকালি বেলেগ বেলেগ ডিজাইনৰ মানে অনলাইনত ক্ৰপ টপো পায় এনেকুৱা ডিজাইনৰ আপোনালোকে যদি পিন্ধেও তেতিয়াও মানে ভাল লাগিব। আমি বাৰু এতিয়া আমাৰ নিজৰ নিজৰ ওচৰত যিকেইটা বস্তু আছিলে সেইকেইটা বস্তু দিয়ে আপোনালোকক দেখুৱাইছোঁ। আজিকালি বহুত বেলেগ বেলেগ ডিজাইনৰ ডিজাইনৰ ক্ৰপ টপ ওলাইছে বা কিছুমান ব্লাউজো ওলাইছে অনলাইনত, সেইবিলাক পিন্ধি আপোনালোকে চাব পাৰে। কাপোৰযোৰ মানে পুৰণা ডিজাইনৰ কাপোৰযোৰ মানে একদম বহুত ধুনীয়া লাগে মানে পিন্ধিলে, যে লগত যদি ধুনীয়া এটা মানে আজিকালি ওলোৱা গহনা এটা পিন্ধি দিয়ে মানে মানুহ তেতিয়া মানে গহনাটোত বা ব্লাউজটোত মানে মানুহে ফোকাস কৰি কিনি কাপোৰযোৰ বাদ দি কিনি গহনাটো বা ব্লাউজটো ফোকাস কৰে, তেতিয়া মানে পুৰণা কাপোৰযোৰ মানে ঢাক খাই কিনি সেইটো বস্তু ফোকাস হৈ যায় আৰু। সেয়াই আৰু এইকেইটা ব্লাউজৰ লগতো যায় বাৰু, এইটো এইটো মানে একেই এইটো কালাৰৰে হয় আৰু ষ্টাইলিছ হয় ব্লাউজটো যিহেতু, সেয়েহে মানে পিন্ধিলে মানে ভাল লাগে। আৰু লগতে চিলভাৰ ৱৰ্ক কৰা আছে কাৰণে হাত দীঘল এনেকুৱা চিলভাৰ ব্লাউজৰ লগতো পিন্ধিব পাৰে। সেয়াই এইযোৰ এযোৰ হ'ল আপোনাৰ ৰয়েল ব্লু কালাৰৰ কাপোৰ। এযোৰ কাপোৰটো মানে কি মানে বহুত মানে লাইটো হয় আপোনাৰ, কাপোৰযোৰ লাইট হয় যে পিন্ধিও খুব ভাল লাগে। কিন্তু ডিজাইনটো অকণমান পুৰণা হ'ল, তাৰপিছতো এইটো ডিজাইন চলি আছে বাৰু, কিন্তু মানে গোটেই ছেটযোৰ কেতিয়াবা মানে পিন্ধিব মন নগ'লে তাৰপিছত আমি কি কৰোঁ, এইটো ব্লাউজৰ লগতো আমি কেতিয়াবা কেতিয়াবা পিন্ধোঁ। এইটো মানে হাত দীঘল ব্লাউজ হয়, এইটো এইটো ষ্টাইলত আমি চিলাইছিলোঁ, এইটোৰ লগতে পিন্ধিব ভাল লাগে। তাৰপিছত আকৌ চিলভাৰ ব্লাউজটো দিয়াচোন, এই চিলভাৰ ব্লাউজটোৰ লগতো মই এইটো পিন্ধিছোঁ। মানে মিলাব জানিলে আচলতে ঢেৰ আপুনি কাপোৰৰ লগত মিলাব পাৰে আপুনি ব্লাউজবোৰ। তাৰপিছত আৰু এইযোৰৰ লগতো পিন্ধিছিলোঁ মই চাদৰখন, এযোৰ এযোৰ এনেকৈ এনেকুৱা মানে এযোৰ কি কয় পাট মুগাৰ কাপোৰ হয়, ইয়াৰ লগত মানে পাট মুগাৰ হয় এইখন ন, ইয়াত ব্লু কালাৰৰ এনেকুৱা ৱৰ্ক কৰা আছে যে ব্লু ব্লু আৰু গল্ডেনৰ ৱৰ্ক কৰা আছে, তো এনেকৈ নীলা কাপোৰযোৰৰ লগত যায়গৈ আৰু, সেইকাৰণে মানে ইয়াৰ লগতো পিন্ধি চাইছিলোঁ, ভাল লাগিছিলে তেতিয়া। আপোনালোকে এনেকুৱা টচৰ এনেকুৱা চাদৰবিলাকৰ লগতো এনেকুৱা এনেকুৱা মানে মিলাই মিলাই আচলতে এইটো কালাৰৰ লগত এইটো মিলি যায় ন, তো ইয়াত যদি ধুনীয়াকৈ নীলা ৰঙৰ গহনা এটা মানে অসমীয়া গহনা বা আজিকালি বেলেগ বেলেগ টাইপৰ গহনা ওলাইছে ন, এনেকুৱা গহনাও যদি পিন্ধে মানে ভাল লাগে আৰু। তেতিয়া এনেকুৱা টচৰ ইয়াৰ লগৰ চাদৰখন আপোনালোকে মেখেলাখন ইয়াৰ দি চাদৰখন বেলেগ কৰি বা চাদৰখন ইয়াৰ এইখন লৈ এনেকুৱা টাইপকেও আপোনালোকে পিন্ধিব পাৰে, তেতিয়া মানে খুব ধুনীয়া লাগে মানে। কালাৰ কম্বিনেশ্যনটো মানে আপোনালোকে মিলাই ল'ব, ইয়াত যেনেকৈ আপোনাৰ ব্লু কালাৰ আছে কাৰণে ইয়ালৈ ব্লু কালাৰ চাদৰ ল'লে ভাল লাগে ন, ইয়াত আপোনাৰ এইটো কালাৰৰ চাদৰো আপুনি ল'ব পাৰিব। আমাৰ ওচৰত এখন আছে এইটো কালাৰ চাদৰ, এইটো কালাৰ চাদৰৰ লগতো আমি মিলাইছিলোঁ, পিংকি পিন্ধিছিলে, এইটো কালাৰ চাদৰৰ লগতো আমি মিলাইছিলোঁ, খুব ভাল লাগিছিলে মানে। আপোনালোকে এনেকৈ চাব, আমি বাৰু এনেকুৱা কোনো ডিজাইনাৰ নহয় দেই, আপোনালোকে আমাক ডিজাইনাৰ বা এনেকুৱা বুলি নাভাবিব, আচলতে আমি মিলাইছিলোঁ আৰু আমি সেইটোৱে বস্তুৱে আপোনালোকক দেখাব বিচাৰিছোঁ, আপোনালোকে চাব আৰু। আৰু এযোৰ আছে, এযোৰ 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 খুব বহুত পুৰণা কাপোৰ হয় দেই, এযোৰ যে খুব পুৰণা কাপোৰ, আজিকালি পিছে এইবিলাক কাপোৰ আকৌ নতুন ডিজাইনৰ ডিজাইনত ওলাইছে দেই, একেই আগৰ পুৰণা কাপোৰবিলাক আজিকালি মন কৰিছে নাই জানো আপোনালোকে, মই কিন্তু মন কৰিছোঁ আগৰ সেই আমাৰ মাহঁতৰ এই কাপোৰবিলাক যে আজিকালি আকৌ মানে নতুন নতুনকৈ মানে আজিকালি আকৌ ওলাইছে মানে, সেই পিন্ধিলে মানে ভাল লাগে আৰু এইবিলাক। এতিয়া চাওকচোন কিমান পুৰণা হয় এইযোৰ কাপোৰ, এই কাপোৰযোৰৰ লগত যদি আপুনি ধুনীয়া এটা মানে ষ্টাইলিছ ব্লাউজ মানে এইটো হয়
এনেকুৱা ধুনীয়া এটা মানে ধুনীয়া এটা ব্লাউজ যদি পিন্ধি দিয়ে কাপোৰযোৰ মানে উজ্জ্বল বহুত উজ্জ্বল কৰি তোলে আৰু আচলতে এনেকৈ দেখিবলৈ আমাৰ এনেকুৱা লাগে ন পিন্ধিলে কেনেকুৱা লাগিব ন এনেকুৱা টাইপ লাগে কিন্তু যদি পিন্ধে মানে সঁচাকৈ কৈছোঁ মানে খুব বেছি ধুনীয়া লাগে দেই আমি এনেকৈ পিন্ধিছোঁ সেইবাবে আপোনালোকক আচলতে জনাইছোঁ খুব ধুনীয়া লাগে আচলতে এনেকৈ পিন্ধিলে যে আৰু আচলতে আজিকালি যে পুৰণা কাপোৰবিলাক কিন্তু আকৌ মই নতুন নতুনকৈ ওলোৱা দেখিছোঁ দেই কাপোৰৰ কিন্তু পুৰণা হৈ যায় বাবে আমি পিন্ধিব মন নাযায় কিন্তু পুৰণা ডিজাইন এইবিলাকে মই মানে এবাৰ নেটত দেখিছোঁ নেটত মানে এইবিলাক চাই থাকোঁতে দেখিছোঁ আৰু এনেকুৱাই মানে এইটো ফুলৰে কাপোৰযোৰ অকণমান ডিজাইনটো অকণমান চেঞ্জ কৰি কিনে এনেকৈ মানে মই দেখিছোঁ আৰু যে সেই কাপোৰযোৰ এনেকুৱা কাপোৰযোৰ আপোনালোকে দেখিছে চাগে এনেকৈ বুলি মই দেখিছোঁ মানে পুৰণা কাপোৰযোৰ আকৌ মই আমি নতুনকৈ বনাইছোঁ বুলি পেলাই তেতিয়া মানে কাপোৰযোৰ ইমান ধুনীয়া লাগিছে আমি গতিকে পুৰণা কাপোৰযোৰে যদি আমি এনেকৈ পিন্ধো কিমান ভাল লাগিব ভাবকচোন এনেকৈ নতুন ডিজাইন দি কিনি তাৰপিছত আকৌ এযোৰ এযোৰ আছিলে আমাৰ ওচৰত তাৰপিছত এই যে পেৰট গ্ৰীণ কালাৰ কাপোৰ হয় এইটোৰ লগত মই এই শ্লিপলেছ ৰেড কালাৰ শ্লিপলেছ এটাও পিন্ধিছিলোঁ তাৰপিছত এইটো এটা মেৰুন কালাৰ ব্লাউজ এটা আছিলে মোৰ চান হাত দীঘল এইটোৰ লগতো মানে ভিডিঅ' নকৰিলোঁ কিন্তু এইটোৰ লগতো পিন্ধিবলৈ মানে মিলিব মানে ধুনীয়াকৈ ন ধুনীয়াকৈ মানে এইটো মানে মিলি যাব কালাৰটো এই গৰম উঠিলে যে সেইকাৰণে আচলতে মই পিন্ধি পিনে ভিডিঅ' নকৰিলোঁ আৰু এইটো তেন্তে এয়াই আছিল আজি আমাৰ মানে দেখাবলগীয়াখিনি ন দেখাবলগীয়া কাপোৰখিনি এইখিনিয়ে আৰু পাটৰ কাপোৰ আৰু আছে বাৰু তথাপিও মানে দেখুওৱা নাই কিন্তু এইযোৰে দেখালোঁ আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ সকলোৱে লাইক কৰি দিব আৰু কমেণ্টত লিখি জনাবলৈ একেবাৰে নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল আৰু ছাবস্ক্ৰাইব কৰিব দেই আমাৰ মানে ভিউজ পাওঁ কিন্তু ছাবস্ক্ৰাইবাৰ খুব কম মানে সেইকাৰণে ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব সকলোৱে দেই তেতিয়াহ'লে এতিয়ালৈ আহিছোঁ নেক্সট ভিডিঅ' আপোনালোকৰ ওচৰলৈ অতি সোনকালে লৈ আহিম তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।